ঐ ফুলেশ্বৰ, তই ক'ত আছ? এফালে দুইটাই অলপ নদী পাৰতে বহি কথা পাতোঁ। এই গৈছোঁ ৰ যামগৈ এতিয়া। ভাবিয়ে আছিলোঁ তোৰ ওচৰলৈ যাম বুলি। ঐ মটু, কেলৈ মাতিছিলি ক এতিয়া ক। দেই এইটো তই বৰ খটাখুৰ দেই, আহি পাইছহিহে। অলপ ৰহ, দুইটাই অলপ বহিম ইয়াত কথা পাতিম। বৈ এইফালে বহি লওঁ অলপ বৈ। আজি পূৰা গান গাই গাই পূৰা বিন্দাছ থাকিম নদী পাৰতে। কিমান আৰু ঘূৰি ফুৰিবি, আজি নদী পাৰত বহি গানকে গাম আৰু বৈ। তই বোলে বৰ ধুনীয়া গান গাৱ ফুলেশ্বৰ, গান এটাকে গা আৰু। শুনি শুনি ধুনীয়াকৈ বহি কথা পাতি থাকোঁ, নদীৰ পাৰৰ বতাহ খাই থাকোঁ। হেই তই কি যে কৱ নহয় মটু, মই বেছি ধুনীয়া গান গাব নাজানো নহয়, এনেই অলপ গান গাব জানো আৰু। বিয়াৰ গান এটাকে গাম নেকি বাৰু? গা বিয়াৰ গান এটাকে গা, কোনোবাই শুনিব চাবি আকৌ দেই, অলপ মনে মনে গাবি। টেবুলৰ প্লেটখন হাতলৈ লোৱা, কি কি খাব মন আছে মা দেউতাক কোৱা। বা তই বৰ ধুনীয়া গান গাৱ দেই। মই আগৰ পৰাই এনেকুৱা ধুনীয়া ধুনীয়া গানেই গাওঁ, তই গমেই নাপাৱ নেকি? আৰু এটা গান শুনিবি ৰ। নাকলৈ কিচাবা হেঙুলত থোপা, পিঠিলৈ কিচাবা নামঘৰৰ দবা। এইবাৰ এটা তই গাচোন মটু, তোৰ গানো শুনি চাওঁ। হেই মই গানেই গাব নাজানো। এটা ভাবোঁ তেওঁ গাই চাওঁ আৰু ৰ। কি মোৰতো কৈ আছ? এই ৰাণু মণ্ডলৰ গান এটা আছিলে যে, তেৰি মেৰি একে জিন্দেৰী। আছামিজ গান এটা গাব নাজানে সি, আকৌ হিন্দী গান গায়।